50 কৰি থোৱা আছে এটা 50% আহিব 50% নাহিব কিন্তু যদি গুৱাহাটীত 1000 স্পৰ্শ কৰে সম্পূৰ্ণ বন্ধ হৈ যাব সক এখিনি আমাৰ সেন্ট্ৰেলি গুটেই কথাখিনি গুৱাহাটী যতেই কোভিড টেষ্ট হয় পজিটিভ লগে লগে গুৱাহাটী মেডিকেল কলেজৰ প্ৰিন্সিপালৰ ওচৰত আহে তেওঁ তাৰ পৰা এলোট কৰি দিয়ে কোনোবা দিনা আপোনালোকৰ কিমান সিট আছে কিমান সিট নাই সেই বিষয়ে ডিটেইলছ লাগিলে প্ৰিন্সিপাল জিএমচিয়ে দিব পাৰিব বাকী আমাৰ ইয়াত বহুত এপ টেপ নচলে গাঁৱৰ মানুহে ক'ত এপ চাব গতিকে হাতেদি ফেচিলিটিটো দিব লাগিব যাতে মই পজিটিভ হ'লোঁ লগে লগে 108ত লৈ গৈ তেওঁলোকক হস্পিটেলত ৰাখিব লাগিব বেছি এপ টেপ কৰিব গ'লে গাঁৱৰ মানুহৰ কষ্ট হোৱা আৰম্ভ হ'ব তেওঁলোক চৰকাৰখনৰ পাতৰি যাব যে এইবিলাক কি এপত চাব লাগে বুলি সেইকাৰণে আমি এইটো মই বিশ্বাস কৰোঁ যে য'ত বেমাৰ হৈছে তাতেই ইমিডিয়েট ট্ৰিটমেণ্ট দি দিওঁ কাৰণ আমাৰ চেণ্টাৰৰ পৰা প্ৰিন্সিপালক ফোন কৰে যে ছাৰ এইজন হ'ল ক'ত লৈ যাম কালি যেনেকৈ ৰাতি 9টা বজাত 16জন এয়াৰপৰ্টত পজিটিভ হৈছে প্ৰিন্সিপালক ফোন কৰিছে ক'ত লৈ যাম বোলে শিঙিমাৰীত লৈ যাওঁ আমি এনেকৈ মেনেজ কৰি আছোঁ কিন্তু আমাৰ অসমত বহুত এপ টেপ নচলিব গাঁৱৰ মানুহে ডাবল মিউটেণ্টটো হ'ল যে কোভিডৰ পৰা মিউটেণ্ট হয় তাৰমানে প্ৰথম হ'ল কোভিড ছাৰ্চ কভ যিটো প্ৰথম তাৰ পৰা মিউটেণ্ট হ'ল ইউকে মিউটেণ্ট ব্ৰাজিল মিউটেণ্ট ষ্ট্ৰেইন ইউকে ষ্ট্ৰেইন ব্ৰাজিলিয়ান ষ্ট্ৰেইন কেলিফৰ্ণিয়া ষ্ট্ৰেইন এতিয়া ইণ্ডিয়াত এবিধ ষ্ট্ৰেইন ওলাইছে য'ত দুটা ষ্ট্ৰেইন কম্বাইন হৈ এটা ষ্ট্ৰেইন হৈছে তাৰমানে ইউকে আৰু কেলিফৰ্ণিয়া ষ্ট্ৰেইন দুটা লগ লাগি এটা নতুন ষ্ট্ৰেইন হৈ গৈছে গতিকে তাৰ কেৰেক্টাৰটো আৰু বেলেগ বেলেগতকৈ এইটো আপোনালোকে পঢ়িলে গম পাব গুগল কৰিলে চালে আপোনালোকে গম পাব এই ষ্ট্ৰেইনটোৰ নাম হৈছে যাক ইণ্ডিয়ান ডাবল এইটোৰ মালিক ইণ্ডিয়া অৰ্থাৎ আগৰবিলাক ইউকে টিউকেৰ পৰা এইটো ইণ্ডিয়াতে হৈ গ'ল মহাৰাষ্ট্ৰত সেইকাৰণে এইটোক ইণ্ডিয়ান ডাবল মিউটেণ্ট ষ্ট্ৰেইন বুলি কয় B1617 গুগল কৰিলে পাই যাব B1617 এইটো ইণ্ডিয়াত জন্ম হৈছে দুটাৰ মাজত গাঁৱলীয়া ভাষাত ক'ব গ'লে দুটাৰ মাজত ক্ৰছ হৈ ইউকে আৰু কেলিফৰ্ণিয়া ষ্ট্ৰেইন দুটা ক্ৰছ হৈ ইণ্ডিয়াতে এটা ডাবল মিউটেণ্ট ওলাই গ'ল যিটোৰ ক্ষেত্ৰত মানুহে কয় প্ৰমাণ হোৱা নাই যে অলপ ভেকচিন টেকচিনেও অলপ ৰেছপঞ্চ কম কৰে এনেকুৱা কথাও বিভিন্ন ধৰণে ওলাই আছে কিন্তু যোৱাকালি ICMRয়ে কৈছে নহয় কোভেক্সিনে প্ৰটেক্ট কৰে ইভেন এগেইনষ্ট দ্য ডাবল মিউটেণ্ট ডাবল মিউটেণ্ট মহাৰাষ্ট্ৰত ওলাইছে মানে এতিয়া বাহিৰৰ পৰা এয়াৰপৰ্টত পালোঁ মানে বাহিৰৰ পৰা এইটো জন্মস্থান মহাৰাষ্ট্ৰত এতিয়া মহাৰাষ্ট্ৰৰ পৰা সিঁচৰিত হৈ আছে অসমত ওলোৱা নাছিল অসমত যোৱা পৰহি অসমতো ওলাল তেওঁলোকে মোক ICMRৰ পৰা কৈছে যে ৰিচেণ্ট চেম্পলছ বুলি মই আৰু সোধা নাই কেইটা চেম্পল বেলেগ কৰিবলগীয়া একো কথা নাই যেতিয়া ডাবল মিউটেণ্টটো ওলালেই মানে কিবা হৈ যাব তেনেকুৱাটো নহয় তাৰ কেৰেক্টাৰটো আমি ফলো কৰিব লাগিব গতিকে আমি SOP বদলাম পেচেণ্টৰ নাম্বাৰৰ ওপৰত ডিপেণ্ড কৰি কিবা মিউটেণ্ট ওলাল বুলি আমি কৰিব নোৱাৰোঁ ধৰক এটা মিউটেণ্ট ওলালে সি ঘৰতে চেঞ্জ হৈ গ'ল সি আৰু স্প্ৰেড নকৰিলে গতিকে তেনেকুৱাওটো হ'ব পাৰে সেইকাৰণে আপোনালোকে যিটো প্ৰশ্ন সুধি থাকে লকডাউন হ'ব নেকি বা যেনে তেনে উলিয়াব খোজে যে লকডাউন এটা হ'ব বুলি সেই প্ৰশ্নটো সুধিব নালাগে সেই প্ৰশ্নটোৱে মজুৰি কৰা শ্ৰমজীৱী মানুহবিলাকৰ মনত কষ্ট দিয়ে ময়ো সংবাদমেলত দেখোঁ যে আপোনালোকে ঘূৰাই ফুৰাই ইনডাইৰেক্টলি উলিয়াব খোজে যে লকডাউন এটা হ'ব বুলি মই কৈ দিব লাগে কালি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই কৈ দিছে যে লকডাউন কৰিব নালাগে বুলি তাৰপিছত হিমন্ত বিশ্ব শৰ্মাই ক'ৰ পৰা আপোনালোকক খবৰ দিব যে লকডাউন হ'ব বুলি হয়নে নহয় কালি নৰেন্দ্ৰ মোদীয়ে ৰাষ্ট্ৰপতি যিটো এড্ৰেছ তাতে তেওঁ কি ক'লে যে মাইক্ৰ কণ্টেইনমেণ্ট জ'ন বনাব লাগে লকডাউন দিব নালাগে গতিকে য'ত মোদী ডাঙৰীয়াই কৈছে লকডাউন দিব নালাগে বুলি তাত হিমন্ত বিশ্ব শৰ্মাই আপোনালোকক পকাই সুধিলেওতো উত্তৰ দিব নোৱাৰিব যে লকডাউন হ'ব বুলি হয় নহয় চাওক মোক বাৰে বাৰে একেটা প্ৰশ্ন সুধি থাকিলে কি মনত কষ্ট লাগে কথাটো হ'ল যে আপোনালোকক অক্সিজেনৰ খবৰ নালাগে ICUৰ খবৰ নালাগে খালি লকডাউনৰ খবৰটো লাগে মই এতিয়া কেনেকৈ জোৰ কৰি খবৰ এটা বনাই দিওঁ কওকচোন যে লকডাউন হ'ব বুলি মৃত্যুৰ সংখ্যা আমাৰ 0.5ৰ তলত আছে যিটো অসমত
যোৱাকালি যেনেকে 1600 কেস ওলাইছে মিত্র 5 অর্থাৎ 8 হলে 0.5 হয় আমার 0.3 আছে তার মানে আগতকৈ মিত্রৰ হার কমত আছে এতিয়া একুয়ে কৰিব খোজা নাই এতিয়া তো আমি যিখিনি এসওপি দিছো সেইখিনিকে যোৱা মই কব নোৱাৰো পৰহিতকৈ যোৱাকালি উন্নত আছিল কিন্তু আজি আকৌ বেয়াও হৈ যাব এই নতুন সরকার নহালৈকে আমি কোনো পরীক্ষা নিরীক্ষা চলাব খোঁজা নাই কারণ বিত্তীয় সিদ্ধান্ত লব লাগিব মাইক্রো কন্টেইনমেন্ট জোন দিলেও তো দোকান এখনের লস হব তেওঁকতো কিবা ক্ষতিপূরণ দিব লাগিব গতিকে নতুন সরকার এখন নহালৈকে কেনেকে সিদ্ধান্ত হব সেইকাৰণে মাইক্রো কন্টেইনমেন্ট জোন লকডাউন এই শব্দবিলাক আমি কতো আলোচনা করা নাই আপোনালোকে প্রশ্ন করিলেহে এইটো আহে নহলে আমার নিজের ভিতর এই ইস্যুটো আমি পাতাই নাই মই ব্যক্তিগত কমেন্ট দিব নোখোজো ডেফিনেটলি টিভিত ওলাইছে যে তেওঁ যোনদিনাখন লতাশিলৰ বিহুত গৈছে ফলটো বেয়া হৈ আছে তাৰ মানে অনুমান কৰিব পাৰি যে তেওঁ কোভিড হয়তো দুদিন আগত হৈছিল কিন্তু এইটো নহয় যে দুদিন আগত হস্পিটেলত গলে তেওঁ বাচিলেহেঁতেন তেনেকুৱা কথা কোৱাটো ভুল কাৰণ ডায়েবেটিছ আছিল হয়তো হস্পিটেলতো ঢুকালেহেঁতেন গতিকে এইবিলাকৰ ওপৰত মই ভাবোঁ যে দুখদায়ক ঘটনা এটাৰ ওপৰত বহুত চর্চা করে লাভ নাই মৃতকর আত্মার সদগতি কামনা করাই ভাল কি কব টুডে অনারেবল চিফ মিনিষ্টার অফ আসাম শ্রী সর্বানন্দ সোনোয়াল হ্যাজ প্রিজাইডেড ওভার এ অল পার্টি মিটিং ইন দ্যাট মিটিং উই হ্যাভ ব্রিফ দ্য প্রেজেন্ট সিনারিও ইনক্লুডিং ইমার্জেন্স অফ ইন্ডিয়ান ডাবল মিউটেন্ট স্ট্রেন ইন আসাম we have taken advice from various political parties and we will work together with all the political parties so that we can prevent spreading of COVID-19 in our state.